অতি দুৰ্ভাগ্যজনক কথা এগৰাকী উদীয়মান অভিযন্তা জোশিকা তেওঁ যিটো আত্মহত্যা কৰিলে ছুইচাইড নোটত যিবিলাক কথা লিখি গৈছে তন্নতন্নকৈ তদন্ত হ'ব লাগে দুখীয়ে দৃষ্টান্তমূলক শাস্তি পাব লাগে যাতে আৰু কোনো ঘৰৰ যেনেকুৱা ল'ৰা ছোৱালী যাতে এনেকুৱা মানে সিদ্ধান্ত ল'বলগীয়া নহয় এতিয়া মাতৃৰ লগত কথা পাতি আমি যিখিনি গম পালোঁ তেওঁ সদায় এটা কথা মাকক আহি কয় যে মা মোৰ বহুত প্ৰেছাৰ আছে মোৰ কাম কৰাত প্ৰেছাৰ আছে তেওঁৰ লগত থকা যিকেইজন তেওঁৰ ওপৰৰ মানে অফিচাৰ তেওঁলোকে বহু ধৰণৰ মানসিক যন্ত্ৰণা বহুদিনৰ পৰা তেওঁক দি আহিছে গতিকে এইটো অত্যন্ত দুৰ্ভাগ্যজনক কথা মই মুখ্যমন্ত্ৰীক কৈছোঁ আমি আগতে জোনমণি ৰাভাৰ যেতিয়া হত্যা কৰা হৈছিলে সেই ক্ষেত্ৰতো বহুত মাত মাতিছিলোঁ যোৱাকালিৰ পৰা বহুতে মোক প্ৰতিক্ৰিয়া বিচাৰিছে প্ৰতিক্ৰিয়া কওক দিম এইখন চৰকাৰতো কাৰো প্ৰতিক্ৰিয়া নলয় গতিকে মই মুখ্যমন্ত্ৰীক এটা কথা কৈছোঁ য'ত টুৱেলভ এম এম ৰ'দ লাগিব লাগে তাত এইট এম এম ৰ'দ লগোৱাৰ এটা এষ্টিমেট বনাবলৈ দিছে মানে এইট এম এম লগাই টুৱেলভ এমৰ এষ্টিমেট বনাব দিছে আৰু আজিকালি মেধাৱী ল'ৰা ছোৱালী যিবিলাক নতুন প্ৰজন্মৰ ইহঁতে কৰাপশ্যনটো ভাল নাপায় আৰু তেওঁ নিজেই বুজি পাইছিলে যে মই যদি এই ফেক বিলখন বনাওঁ অনাগত দিনত মোৰ মানে জবাবদিহি হ'বলগীয়া হ'ব পাৰে দ্বিতীয় কথাটো তেওঁ বোলে মাককো কৈছিলে যে যিটো ষ্টেডিয়াম বনাই আছে ইয়াত ল'ৰা ছোৱালীয়ে খেলিবলৈ আহিব যদি কিবা কাৰণত যেনেকৈ দুৰ্বলভাৱে বনোৱা এটা ষ্টেডিয়ামৰ ৰিপ'ৰ্টত মই চহী কৰোঁ কিবা কাৰণত যদি খহি মানুহ আত্মঘাতী ল'ৰা ছোৱালী হ'বলগীয়া হয় তাৰ কাৰণে ৰেচপনচিবিলিটিজ মই ল'ব লাগিব গতিকে তেওঁ অপ'জ কৰিছিলে আৰু সেইটো কাৰণে মানসিকভাৱে তেওঁক বহুত ধৰণৰ প্ৰেছাৰ কৰা হৈছিলে যাৰ ফলস্বৰূপে তেওঁ উপায়হীন হৈ আত্মহত্যাৰ পথ বাছি ল'বলগীয়া হ'ল মই মুখ্যমন্ত্ৰীক কৈছোঁ যে আজি জোষিকা দাসৰ মানে আত্মহত্যা হৈছে এনেকুৱা বহু কথা আজি এইটো পোহৰলৈ আহিছে আৰু পোহৰলৈ নাহা বহুত প্ৰেছাৰত অসমৰ বহু ধৰণৰ বহু অফিচাৰে কাম কৰি থাকিবলগীয়া হৈছে ইমান প্ৰেছাৰত মানুহক কিয় ৰাখিব বিচাৰিছে সেইকাৰণে কৈছোঁ উচিত তদন্ত হ'ব লাগে আৰু যিকেইজনক ধৰিছে তেওঁলোকে এতিয়া বেল বিচাৰি আছে মই উকিল সন্থাকো সকলোকে মই আহ্বান জনাইছোঁ যে এনেকুৱা কৰাপ মানুহক বেল পটককৈ আপোনালোকে নিদিব তদন্ত হওক উচিত শাস্তি পাওক এই পইচাৰ ছিক্সটি ফ'ৰটিৰ কাৰণে পিতৃ মাতৃ আঙুলিত ধৰি ধৰি অভিযন্তা বনাওঁতে এটা পৰিয়ালৰ কিমান তাত আয়ুস আৰু টোপনি ক্ষতি হয় সেই মই মাতৃ হিচাপে বুজি পাওঁ গতিকে যাতে মই উকিলকো কৈছোঁ যাতে আপোনালোকেও কেইদিনমান অন্ততঃ এটা বস্তু তদন্ত কৰক ভালকৈ যে এইসকল কৰা অফিচাৰে যাতে পটককৈ মুকলি আকাশৰ তলত ওলাই আহিব নোৱাৰে আমি আগতে দেখিছোঁ আজি জোনমণি ৰাভাৰ ক্ষেত্ৰত যিবিলাক ঘটনা হ'ল বহুত বহুত জেগাত আকৌ তেওঁলোকৰ ট্ৰাঞ্চফাৰ কৰি দুখী মানে হেৰি হৈ গ'ল যাতে জুষিকাৰ ক্ষেত্ৰত যাতে তেনেকুৱা নহয় উচিত তদন্ত বিচাৰিছোঁ আৰু মুখ্যমন্ত্ৰীৰ মই এটা বস্তু দেখিছোঁ খুব কেজুৱেলি লৈছে কথাটো মই দেখিলোঁ তেওঁ তাত মানুহ পঠাব এইবিলাক চাব তদন্ত কৰিব কিন্তু মুখ্যমন্ত্ৰীয়ে ৰাস্তা দি গৈ থাকোঁতে কেঁচুৱা চেচুৱা দেখিলে ঐ বাবা তোৰ ঐ ভাগিন বুলি যায় জুষিকাৰ ঘৰলৈ আহি পেলাই মাতৃৰ হৃদয়ৰ কানুন শুনিবলৈ আহিব কিয় নোৱাৰে তেওঁ নিজৰ ডিপাৰ্টমেণ্টৰ মানুহ মুখ্যমন্ত্ৰীয়ে এই যে ফটো ষ্টান্তবিলাক যে দেখুৱাই থাকে একদম ধুনীয়াকৈ বাচ্ছা চাচা দেখিলে ৰাস্তাত নানান কাম কৰি থাকে চকুৰালিকোতো আপোনাৰ এইবিলাক টুপি চুপি পিন্ধাই পেলাই পলিটিকেল ষ্টান্ত লয় আজি জোখিকাৰ মাকৰ বুকুৰ বেদনা শুনিবলৈ কিয় অহা নাই জোনমণি ৰাভাৰ ঘৰতো যাবলৈ তেওঁ হিম্মত গোটাব নোৱাৰিলে গতিকে কৰাপশ্যন যেতিয়া নিজৰ পৰা সৃষ্টি হয় কথা ক'বলৈ ভয় মানহানি গোচৰ দিয়ে এওঁলোকে মোৰ ওপৰতো গোচৰ চলাই আছে গতিকে মই সেইকাৰণে এটা কথা কৈছোঁ মুখ্যমন্ত্ৰী এখন ৰাজ্যৰ অভিভাৱক অভিভাৱকে যেতিয়া তেওঁৰ ডিপাৰ্টমেণ্টত স্পেচিয়েলি পি ডব্লিউ ডিপাৰ্টমেণ্টৰ এগৰাকী অভিযন্তা আত্মহনন কৰিছে মাতৃৰ হৃদয়ৰ যিটো বেদনা সেই কানুন শুনিবলৈ আহিব লাগে মুখ্যমন্ত্ৰী ৰিম'ট মানে একেবাৰে ৰিম'ট এৰিয়াত নাথাকে এই ওচৰতে থাকে সেইকাৰণে মুখ্যমন্ত্ৰীক কৈছোঁ পলিটিকেল ষ্টাণ্ড দিয়াৰ পৰিৱৰ্তে সঁচা অৰ্থত আপুনি অভিভাৱকৰ দায়িত্ব পালন কৰিবৰ কাৰণে আহ্বান জনায় দোষীক দৃষ্টান্তমূলক শাস্তি দি উচিত তদন্ত হ'ব লাগে কেছ যদি ৰেজিষ্টাৰ হোৱা নাই অইনত ধাৰাবিলাক লগাই দিয়ে নহয় এতিয়া আমাবিলাকৰ ক'ৰবাত মান আনি গোচৰ দিলে ধাৰা কৈ কৈ লগাই দিয়ে এইবিলাকো উচিত ধাৰা লগাব লাগে যাতে কালপৃ সাৰি যাব নোৱাৰে